কলিয়াবৰ বৰঘুলি হাইস্কুলৰ ছাত্ৰ ছাত্ৰীলৈ পাঞ্জাৱ নেশ্যনেল বেংকৰ স্কুল বেগ বিতৰণ। ভাৰতৰ অন্যতম বৃহৎ ৰাজহুৱা খণ্ডৰ বেংক হৈছে পাঞ্জাৱ নেশ্যনেল বেংক। সমগ্ৰ দেশতে 11,000ৰো অধিক শাখা থকা এই বেংকটিয়ে গ্ৰাহকসকলৰ মাজত টকা পইচাৰ লেনদেন দিনতে কেৱল সীমাবদ্ধ থকা নাই। বিভিন্ন সময়ত অতিকৈ পিছপৰা অঞ্চলত সমূহৰ দৰিদ্ৰ জনসাধাৰণৰ মাজত শিক্ষা, ক্ৰীড়া আৰু সাংস্কৃতিক ক্ষেত্ৰত সহায়ৰ হাত আগবঢ়াই সমাদৰ বুটলিবলৈ সক্ষম হৈছে। এই বৰ্ষ পাঞ্জাৱ নেশ্যনেল বেংক আমবাগান শাখাই বৰঘুলি হাইস্কুলৰ শতাধিক দৰিদ্ৰ কণ কণ ছাত্ৰ ছাত্ৰীলৈ আগবঢ়াইছে একোটাকৈ স্কুল বেগ। ছাত্ৰ ছাত্ৰীসকল যাতে বিদ্যালয়মুখী হয় আৰু বিদ্যালয়লৈ যোৱাৰ ক্ষেত্ৰত প্ৰেৰণা লাভ কৰে তাৰ বাবেই এই পদক্ষেপ গ্ৰহণ কৰিছে বেংক কৰ্তৃপক্ষই। বৰঘুলিৰ হাদি আলম নামৰ এজন CSPৰ স্বত্বাধিকাৰীৰ তৎপৰতাত আমবাগান শাখাই গ্ৰহণ কৰে এই পদক্ষেপ। পাঞ্জাৱ নেশ্যনেল বেংকৰ এনে পদক্ষেপৰ বাবে শাখা সঞ্চালকগৰাকীৰ লগতে CMPৰ স্বত্বাধিকাৰী হাদি আলমক ধন্যবাদ জ্ঞাপন কৰিছে বিদ্যালয় কৰ্তৃপক্ষৰ লগতে সচেতন মহলে। আমি বৰগুলি হাইস্কুলৰ ফালৰ পৰা এই কাৰ্যসূচীটো আমাৰ আমবাগান বেংকৰ শাখা পৰিচালক মহোদয়ক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ। কাৰণ তেখেতে আমাৰ এই অঞ্চলৰ কণ কণ শিশুসকলৰ মনৰ আগ্ৰহটো বঢ়াবৰ কাৰণে, পঢ়াৰ প্ৰতি মনৰ আগ্ৰহ বঢ়াবৰ কাৰণে যিটো ব্যৱস্থাপনাত আজি বেগৰ যিটো ব্যৱস্থা কৰি আমাৰ কণ কণ ল'ৰা ছোৱালীক দিছে, তাত আমাৰ ল'ৰা ছোৱালীখিনিও আনন্দিত হৈছে। ইয়াৰ লগতে আমাৰ বৰগুলি অঞ্চলৰ ৰাইজ তথা আমাৰ শিক্ষাগুৰুসকল সকলোৱে আমি এই বিষয়ত আমি তেখেতসকলক পাঞ্জাৱ নেশ্যনেল বেংকৰ কৰ্তৃপক্ষসকলক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু বিশেষকৈ আমাৰ এই অঞ্চলৰ উঠি অহা যুৱক হাদি আলম তেখেত এজন নিষ্ঠাৱান CSP কৰ্মী আৰু তেখেতৰ CSPখন খুব সুন্দৰভাৱে পৰিচালিত কৰাৰ কাৰণে তেখেতৰ নেতৃত্বত আমাৰ এই অঞ্চলত যোৱা বছৰ আমি দুখীয়া মানুহৰ কাৰণে কিছু বস্তু পাইছিলোঁ, দুখীয়া মানুহক কম্বল দিয়াৰ ব্যৱস্থা কৰিছিল। আৰু এইবাৰো তেখেতৰ ব্যৱস্থাপনাত আজি তেখেতৰ সহযোগত আজি আমাৰ বৰগুলি হাইস্কুলে এই বেগৰ যিটো সুবিধা পাইছে তাৰ কাৰণে আমি হাদি আলমক আন্তৰিক ধন্যবাদ যাচিছোঁ। কাৰণ হাদি আলম এনেকুৱা এজন ব্যক্তি আমি যিটো জানো ব্যক্তিগতভাৱে, কাৰণ এবাৰ তেখেত নিজে CSPৰ টকা আনিবৰ কাৰণে আমবাগান গৈছিল। আমবাগানৰ পৰা টকাখিনি লৈ আহোঁতে আধা বাটত বন্দুক ধৰি তেখেতৰ পৰা টকাখিনি কাঢ়ি নিছিল। কিন্তু তেখেত এজন সৎ মানুহ থকাৰ পিছত তেখেতৰ নিজৰ ব্যক্তিগত টকাৰে এই গোটেইখিনি মানুহৰ ঋণবিলাক পৰিশোধ কৰিছিল। আৰু সেই তেতিয়াৰ পৰা বৰ্তমানলৈকে পাঞ্জাৱ নেশ্যনেল বেংকৰ এটা সন্মান আৰু পাঞ্জাৱ নেশ্যনেল বেংকৰ কৰ্মকৰ্তাসকলৰ এটা আত্মবিশ্বাস আমাৰ ৰাইজৰ মাজত জাগ্ৰত হৈছে। আৰু এই আত্মবিশ্বাসটোৱে এই অনুষ্ঠানত যথেষ্ট উন্নতি হ'ব বুলি আমি আশা ৰাখিছোঁ, লগতে ৰাইজৰো হ'ব। কাৰণ আমি আগতে জানো যে বেংকত মানুহে টকা থয় আৰু টকা উলিয়ায়, কিন্তু এতিয়া দেখিছোঁ যে বেংকৰ যদি সৎ ইচ্ছা থাকে তেতিয়াহ'লে দুখীয়া ৰাইজৰ বা বিভিন্ন অঞ্চলৰ বিভিন্ন অনুষ্ঠানত বহুত ধৰণৰ সহায় কৰাৰ তেখেতসকলৰ শক্তি আছে। আৰু সেইখিনি বস্তু আমি অন্য বেংকৰ পৰা পোৱা নাই, আমি একমাত্ৰ পাঞ্জাৱ নেশ্যনেল বেংকৰ পৰাই পাইছোঁ। আৰু আমি আশা ৰাখিছোঁ যে এখেতসকলৰ নিচিনা আদৰ্শৰে অন্য বেংকৰ কৰ্মচাৰীসকলক অকণমান ৰাইজৰ মাজত আগবাঢ়ি আহক, আপোনালোকৰ নীতিগত যিখিনি সেইখিনি ৰাইজে পাক। গতিকে যদিও ইয়াত ক'বলগীয়া বহুখিনি আছিল, মই আৰু বহলাই ক'ব বিচৰা নাই। সদৌ আমাৰ বৰগুলি হাইস্কুলৰ শিক্ষক শিক্ষয়িত্ৰী, লগতে আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু পৰিচালনা কমিটিৰ বিষয়ববীয়াসকল আৰু সন্মানীয় ৰাইজ, আমি সকলোৱে পাঞ্জাৱ নেশ্যনেল বেংকৰ আমাৰ যিজন মুৰব্বী আমাৰ মাজত উপস্থিত আছে তেখেতক পুনৰ আন্তৰিক ধন্যবাদ যাচিছোঁ আৰু তেখেতৰ দীৰ্ঘ আৰু সুস্বাস্থ্য কামনা কৰিছোঁ। আৰু তেখেতৰ নেতৃত্বত আগলৈ এই অনুষ্ঠানটো আৰু অধিক শক্তিশালী হ'ব বুলি আশা ৰাখিছোঁ। হয়, আমি খুব আনন্দিত হৈছোঁ পাঞ্জাৱ নেশ্যনেল বেংকৰ যি পদক্ষেপ তাৰ কাৰণে আমি ৰাইজ হিচাপে আনন্দিত হৈছোঁ। আৰু যোৱাবাৰো আমি দেখিছোঁ দুখীয়া মানুহৰ ভিতৰত তেওঁলোকে কম্বল বিতৰণ কৰিছিল, যোনটো কম্বলে নেকি ঠাণ্ডাৰ পৰা মানুহবিলাকক মানে যথেষ্ট সহায় কৰিছিল। তাৰ কাৰণে মানে ৰাইজ হিচাপে বৰগুলি ৰাইজ হিচাপে তথা বোকামাৰী বুৰবন্দা বৰগুলিত যোনটো CSP হাদি আলম বুলি কয়, সেই CSP যোগেদি বহুত মানুহৰ মানে উপকৃত হৈছে। আমি জনামতে তেখেতে
ৰাজহুৱা হিচাপে মই তেখেতক মানে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে ইমান পদক্ষেপ লোৱাৰ কাৰণে এইটো পদক্ষেপ লোৱাৰ কাৰণে যাতে ভৱিষ্যতে এনেকুৱা তাতকৈ বেছি পদক্ষেপ লয় তাৰ কাৰণে আমি তেওঁলোকক অনুৰোধ জনাইছোঁ তথা নিউজ ডেস্ক ৰিপৰ্ট টাইমছ নিউজ 24